সানরাইজ পিয়র সানডে স্পেশাল উইথ রবি শর্মা প্রতি দেওবাৰে নিশা 9 বজাত কেবল প্রাগ নিউজত এগৰাকী জীয়ৰী এগৰাকী পত্নী আৰু এগৰাকী মাতৃ তেওঁ পিছে দৈনন্দিন জীৱনৰ ব্যস্ততাৰ মাজত নিজকে হেৰুৱাই নেপেলাই আত্মপৰিচয় গঢ়াৰ উদ্দেশ্যেৰে আগবাঢ়ি আহিছিল তেওঁ প্ৰতিভা আৰু সৃজনশীলতাৰে ফেশ্বন ডিজাইনিঙৰ জগতখনত নিজকে জিলিকাই তুলিবলৈ সক্ষম হোৱা এগৰাকী উচ্চাকাংক্ষী মহিলা তেওঁ পিছে কোন জানিবলৈ চাবলৈ নাপাহৰিব ৰেড এফ এমৰ এক অনন্য প্ৰচেষ্টা ৰবি শৰ্মাৰ সৈতে চানৰাইজ পিয়ৰ চানডে স্পেচিয়েল প্ৰতি দেওবাৰে নিশা 9 বজাত প্ৰাগ নিউজত